ডিগবৈৰ এগৰাকী দুৰ্ভগীয়া মাতৃৰ তেওঁৰ পুত্ৰৰ চিকিৎসাৰ কাৰণে স্থানীয় বিধায়কৰ লগতে অসমবাসীৰ ৰাইজলৈ সহায়ৰ আহ্বান সহায় বিচাৰি কাটৰ অনুৰোধ সমষ্টিৰ বিধায়ক সুৰেণ ফুকনলৈ এই ঘটনাটো তিনিচুকীয়া জিলাৰ ডিগবৈৰ তিনি নং বৰবিলৰ দুৰ্ভগীয়া মাতৃগৰাকীয়ে সাংবাদিকক জানিবলৈ দিয়া মতে তেওঁৰ পুত্ৰ দীপাংকৰ সোণোৱালে জন্মগতভাৱে এটি বৃকলৈ এই ধৰালৈ আহে বয়স বাঢ়ি অহাৰ লগে লগে সেই বৃক্ষটো ক্ৰমান্বয়ে বিকল হৈ পৰে পিতৃহাৰা দুটি সন্তানসহ মাতৃগৰাকীয়ে দিন হাজিৰা কৰি দুবেলা দুসাঁজ খাই তিনিজনীয়া পৰিয়ালটো পোহপাল দি আহিছিল যোৱা ছমাহ ধৰি সন্তানটোৰ চিকিৎসাৰ ব্যয় বহন কৰোঁতে কৰোঁতে পৰিয়ালটোৰ পানীত হাঁহ নচৰা অৱস্থা হয় ইতিমধ্যে চিকিৎসকে জনাইছে যে অস্ত্ৰোপচাৰ অবিহনে ইয়াৰ চিকিৎসা কৰাটো অসম্ভৱ এতিয়া প্ৰশ্ন হয় সহায় পাবনে দুৰ্ভগীয়া মাতৃগৰাকীয়ে ডিগবৈৰ পৰা হাছান আখতাৰ ফৰিদৰ ৰিপৰ্ট এন এছ টুৱেণ্ট ফ'ৰ ডিজিটেল মোৰ ল'ৰাটো আজি প্ৰায় আঠ মাহে হ'ল মানে অসুস্থ হৈ আছে অসুস্থ হৈ নেকি কিডনী তাত জন্মগতভাৱে এটা ডক্টৰে মানে ৰিপৰ্টত ওলাইছে আৰু তাৰপৰা এতিয়া আঠ মাহ হ'ল আজি ডায়ালিচিছ কৰি আছোঁ ডিব্ৰুগড় মেডিকেলত এতিয়া মোৰ হাতত পইচা পাতিও নাই নিজে ইমান হেৰি কৰিব লাগে আৰু ডক্টৰে যেনেকৈ ক'লে এতিয়া মোৰ মানে লাষ্ট অৱস্থাত ডক্টৰে কৈছে যে তাৰ কিডনী মানে বেছিদিন ডায়লিচিছ কৰি থাকিব নোৱাৰিব তাৰ ট্ৰাঞ্চপ্লেণ্ট কৰিব লাগিব এতিয়া ট্ৰাঞ্চপ্লেণ্ট কৰিবৰ কাৰণেতো মানে যদি মই মোৰ ফালৰ পৰা এটা কিডনী দিবলৈ বিচাৰোঁ বাৰ তেৰ লাখ টকা লাগিব বুলি ক'লে তেতিয়া বাৰ তেৰ লাখ টকাটো মোৰ দ্বাৰাই সম্ভৱ নহয় মানে মই নোৱাৰোঁ একোটা বোলে মই একেবাৰে একোৱেই নাই মই অকলে কাম কৰি খোৱা মানুহ কেনেকৈ গোটাম মই তো এতিয়া মই গাঁৱৰ ৰাইজে কৰিছে কিছু কিন্তু যিমানখিনি কৰিছে গাঁৱৰ ৰাইজে এতিয়া একোৱেই নহ'ব সিমানখিনিও কিন্তু মই মানে সমূহ ৰাইজক এটাই আহ্বান জনাইছোঁ যে মোৰ ল'ৰাটো সুস্থ কৰিবৰ কাৰণে কিবা কৰিবলৈ অলপ দয়া কৰক আৰু টকা পইচা কিবা এটা সহায় কৰক আৰু অসমবাসী ৰাইজক সকলোকে কৈছোঁ আৰু মই বিধায়ক মহোদয়কো কৈছোঁ যে মোৰ ল'ৰাটো উদ্ধাৰ কৰক কিবা এটা দিয়ক মুঠতে মোক ল'ৰাটো সুস্থ কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীকো কৈছোঁ আহ্বান জনাইছোঁ কিবা এটা ল'ৰাটোৰ কাৰণে কৰক দিয়ক আৰুনো কি ক'ম মই তেওঁৰ ওপৰতে ভৰসা কৰিছোঁ আৰু কি কৰে ডিব্ৰৈ তিনম্বৰ বুলি গাঁৱৰ দীপাংকৰ সোণোৱাল নামৰ এটি সৰু কেইশোৰ আজি বহুদিন ধৰি তেখেতে বৃক্ষযন্ত ৰোগত ভুগি আছে তেখেতৰ জন্মগতভাৱে এতিয়াই বিক আছিল সেইটো বয়সো বাঢ়ি অহাৰ লগে লগে ক্ৰমান্বয়ে বিকল হৈ পৰে আৰু মাকে যোৱা আঠ মাহে তেখেতক ডায়ালিচিছ কৰাই আছে যথেষ্ট অৰ্থৰ প্ৰয়োজন হয় ডায়ালিচিছ কৰিবলৈ বিকজনিত ৰোগত আমি সকলোৱে জানো পৰিয়ালটোৰ অৱস্থা একেবাৰে অসহায় তেওঁলোকক আচলতে তেওঁৰ পীতিও নাই মাকে কষ্টৰে ঘৰখন চলাই আছে তাৰ মাজতে সন্তানটিৰ ট্ৰিটমেণ্টো কৰি আছে গাঁৱৰ ৰাইজে কিছু পৰিমাণে সহায় কৰিছে কিন্তু সেইখিনি পৰ্যাপ্ত নহয় তেখেতক তাৰ নতুন কিডনী সংস্থাপন কৰিব লাগিব মাটি এটি কিডনী দিয়াৰ কথা চিন্তা চৰ্চা কৰিছে কিন্তু অপাৰেচনৰ বাবে প্ৰয়োজন হোৱা যিখিনি ধন দিবলৈ অসামৰ্থ আচলতে পৰিয়ালটোৰ অৱস্থা এনেকুৱা যে হাত ঠাইত কাটিলে এঠাইত তেজ নোলায় তেনেকুৱা এটা পৰিয়ালক মানে কিদৰে এই ইমান ডাঙৰ অস্ত্ৰোপচাৰটো কৰিব গতিকে আমি ৰাইজলৈ এটি অনুৰোধ জনাইছোঁ যিসকলে পাৰে তেওঁলোকে কিছু পৰিমাণে আৰ্থিক সহায় আগবঢ়াওক পৰিয়ালটো কিছু পৰিমাণে সকাহ পাব তেওঁলোকৰ জীৱনটো উজ্জ্বল হ'ব জীৱনলৈ তেওঁ হাঁহি ঘূৰি আহিব আমি কামনা কৰিছোঁ যিসকল ৰাইজৰ আৰ্থিক অৱস্থা ভাল তেওঁলোকে সহায় কৰক আমি বিধায়ক মহোদয়কো অনুৰোধ জনাইছোঁ লগতে মুখ্যমন্ত্ৰী মহোদয়কো অনুৰোধ জনাইছোঁ পৰিয়ালটোক কিছু সকাহ দিয়ক ধন্যবাদ